নমস্কাৰ বন্ধু বান্ধৱীসকল, নিখিতাছ কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি আপোনালোকলৈ লৈ আহিছো আমৰ এটা খুবেই সহজ ৰেচিপি, যিটো হৈছে মেংগো মিল্কশ্বেক। মেংগো মিল্কশ্বেক বনাবলৈ মই এয়া পকা ডাঙৰ আম এটা লৈছো। আমটো মই ভালদৰে ধুই এতিয়া বাকলি গুচাই লৈছো। এয়া আমটো বাকলি গুচাই ললো। এতিয়া মই এটা মিক্সি জাৰ লৈছো। এতিয়া আমটো সৰু সৰুকৈ কাটি ইয়াতে লৈ লম। এতিয়া যিহেতু আমৰ বতৰ, আপোনালোকে ঘৰৰ আম বা বজাৰৰ পৰা অনা আম খুবেই সহজতে এইদৰে মিল্কশ্বেক বনাই খাব পাৰিব। এয়া মই আমটো সৰু সৰুকৈ কাটি দিলো। তাৰ পাছত মই এতিয়া ইয়াতে দিছো 1 গ্লাছ গাখীৰ। ইয়াতে মই ঠাণ্ডা গাখীৰ লৈছো। আপোনালোকে ঠাণ্ডা গাখীৰো দিব পাৰিব। যদি এভেইলেবল নাথাকে তেতিয়াহ'লে ৰুম টেম্পাৰেচাৰৰ গাখীৰো ইয়াতে দিব পাৰিব। তাৰ পাছত ইয়াতে দিছো ডাঙৰ চামুচেৰে 4 চামুচ চেনি। চেনি আপোনালোকে যিমানখিনি মিঠা খাই ভাল পায় সেইমতে দি ল'ব। যদি আমটো বেছি মিঠা হয় তেতিয়াহ'লে চেনি কমাই দিব, আৰু যদি আমটো বেছি মিঠা নহয় তেতিয়াহ'লে চেনি অলপ বঢ়াই দিব। আৰু এয়া শেষত দিছো কেইটুকুৰামান আইচ কিউব। যিহেতু এই মেংগো মিল্কশ্বেক অলপ ঠাণ্ডা হ'লে খাই ভাল লাগে, সেয়ে মই বৰফৰ টুকুৰা কেইটা দিছো। যদি আপোনালোকে বিচাৰে ইয়াতে অলপ ঠাণ্ডা পানীও দি দিব পাৰে। এতিয়া মুখনিখন বন্ধ কৰি দিছো। এতিয়া আটাইখিনি আমি ভালদৰে পিচি ল'ম। এয়া মই আটাইখিনি ভালদৰে পিচি ললো। এয়া আমাৰ মেংগো মিল্কশ্বেক তৈয়াৰ। এতিয়া মই সাৰ্ভ কৰিছো। এয়া দেখিছেনে, মিল্কশ্বেকখিনি অলপমান ডাঠ হৈছে। যদি আপোনালোকে এনেকৈ খাই ভাল পায় তেতিয়াহ'লে এনেকৈ খাব, আৰু যদি অলপ পনীয়াকৈ খাব বিচাৰে তেতিয়াহ'লে গাখীৰৰ পৰিমাণ অলপ সৰহকৈ দিব। এতিয়া ওপৰত অলপ বাদাম দি সজাই দিছো। আপোনালোকে আপোনালোকৰ মন পছন্দৰ যিকোনো ড্ৰাই ফ্ৰুটছ ইয়াতে ল'ব পাৰিব।
আপোনালোকেও এইদৰে মেংগো মিল্কশ্বেক ঘৰতে তৈয়াৰ কৰি খাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। ধন্যবাদ।